দুনিকে রদ দিয়েছে, এতে আমি গই আছো। এটা আমার বেটা বলি পুরো এক্সাইট, আজি বিহু হয় বলে আমি পাই, আমি সবাই ফুরিব গেছো আর এই বেটা আমি সবাই ফুরিব গেছো, আমার ফুল ইমান দুনিয়াকে ফুলে আছে। চলাব জানিলে আৰু ময়ে চলাব জনা নাই রে, সবে চলাব জানিছে ময়ে চলাব জনা নাই। মর্নিং, সো আপনাদের সবকে শুভেচ্ছা, হ্যাপি বিহু। সো আমি হুই খুলো আর এটা মানে হেবলে আমি সবে ফুইব গৈছো বেটা, আমি সবে এটা হেবলি হেপি হ্যাপি বিহু হেবলি পুরো এক্সাইট, আজি বিহু হই বলে আমি পাই, আমি সবে ফুইব গৈছো আর এই বেটা আমি সবে ফুইব গৈছো, আমার ফুল ইমান দুনিয়াকে ফুলে আছে বেটা। হ্যাপি বিহু কই রে সবকে, এবারে সব এবারে সবিনি কই রে হ্যাপি বি বলে। ও বেটা ইমান ধুনিয়াকে ওয়েস্ট করেছো, আমি এটা ফুইব যাম, মনে খুব যাম। দুনি কি রদ দিয়েছে, এতে আমি গই আছো। এটা আমার বেটা, মানে মেহেন্দি লাগাইছো ফটো মারিবলে, কারণে বিহু বলে ওলাইনি ইয়ান আমার গাড়ি মারি। সো আইস স্কুল সো আহিলু এইটো হেবলি, তো স্কুল বাউন্ডারি হয় মনে ওয়াক কইবলে। চলাব জানিলে আৰু এলিছে স্কুটি শিকি আছে, মই জুম কৰি দেখাই আছো এইফালে গুচি আহি মাৰি দিছে ফিল্ডটো। এই নতুনকে স্কুটি লৈছে যোৱাকালি, ইমান ধুনীয়াকে চলাব পাৰিছে, দুৱাক পালে আহি আছে, মানে মই চলাব জনা নাই লোককে, মানে ধুনীয়া লাগিছে একদম। স্কুটিটো ব্লেক আৰু গল হয় আৰু একদম ধুনীয়াকে পাৰফেক্টকে জানিলে আৰু, মানে এয়া ফিল্ডত মানুহ হেৱালি বেটা এয়া বাই তাৰ ভাইটি সিফালে আছে, সি ৰাউণ্ড কৰিব পাৰিছে, মানে ময়ে চলাব জনা নাই দেই, চবে চলাব জানিছে ময়ে চলাব জনা নাই। আমি কালিয়ে বনালো ন বিহুটা, বেটা ফ্ৰেণ্ড হৈ গল আৰু, মানে ৰাউণ্ড মাৰিছে স্কুল ফিল্ডটো, এইটো টাউন হাই স্কুল ফিল্ডটো, আগতে মোৰ ব্লগত দেখাইছিলো বোলা। চ' সেইটো ধুনীয়াকে মানে একদম ৰাউণ্ড মাৰি আছে, দুটাই ফ্ৰেণ্ডছ বনি গল আৰু। মৰ্নিং ৱাকৰ পৰা আহিলো, এতিয়া মই বিহু কামত ৰেডি হৈ যাম, চ' আপোনালোকেও ৰেডি হ'ব এতিয়া কামৰ কাৰণে। চ' গা পা ধুই আমি ৰেডি হ'লো নিমকি বনাম বুলি, হেৱালি নিমকি বনাবৰ কাৰণে অলৰেডি বনাই আছে আৰু, মই ভিডিঅ' লৈ আছো, মানে সি ইয়াত নিমখ চেনি লগাই পিনি তাৰপিছত বজাৰত নিমকি নিচিনা বনাব চেষ্টা কৰি আছে তাই। চ' এতিয়া আমি ডাঙৰ ডাঙৰ ফিচ কাটিলোঁ আৰু এতিয়া তাৰপিছত সেইটোকে আমি এতিয়া ৰিফাইনৰ পৰা ভাজি দিম আৰু। ৰেডি হৈ আছে ইয়াত থিয় হয় আয়ে, পিঠা চব্জি লগত গাহৰি মাংস বনাই আছে, কাৰণ ভণ্টি অঙে আহি আছে বুলি গাহৰি মাংস ইয়াত বইল কৰি পুৰি থৈছোঁ, ইয়াম্মি লাগিছে চাই। ভাইটি কিনিছে গাহৰি মাংসটো, তো বইল কৰি আছো আৰু এটা চব্জি বনাম বুলি হেৱালি পিঁয়াজ কাটি আছে, এই ভাইটি টিভি চাই আছে। আমাৰ পোলাও হ'ল আৰু এতিয়া বনাই আছে আৰু। আমাৰ হেৱালি ইয়াৰিং পিন্ধি আছে, মানে চ' ৰেডি হ'ল অলমষ্ট, এই মুগা মেখেলা চাদৰ পিন্ধিছে বিহু বুলি আৰু ফটো শ্বুট কৰিব বোলে, ইমান ধুনীয়া লাগিছে হেৱালিয়ে ইয়াৰিং পিন্ধিছে, বাট আমাৰ কপৌ ফুল নাই চ' সেইকাৰণে সি খালী হৈ গ'ল ইয়াৰ চুলিটো, কালি হৈ গৈছে এবাৰ নাচি দিয়া হেৱালি। ই মেহেন্দিও লগাইছে, মেহেন্দিও দেখাই দিয়া, মেহেন্দি লগাইছে এৰাই, বহুত ধুনীয়াকৈ ফটো শ্বুট কৰিম বুলি চিম্পল ড্ৰেছ কৈছে, কাৰণ বাহিৰত বহুত ৰ'দ দি আছে। চ' ৰেডি হ'ল এতিয়া ইয়াক ফটো শ্বুট কৰাই ল'ম। হেৱালি পুপুলি হেৱালিৰ কাৰণে চেম ড্ৰেছৰ কালাৰ টি শ্বাৰ্ট আনিছে দেখাই দিয়া, এজনী পালৱান দুটা খেলি আছে বিহুত, মই পুপুলিটো মানে আহি পালে।
দিনটো বহুত হেক্টিক গ'ল, তাৰপিছত এতিয়া ভণ্টি সিহঁতে আহি পালেগৈ, তো আমি এনজয় কৰি ল'মগৈ। চ' নিশ্চয় আপোনালোকৰ ফেমিলি মেম্বাৰ দুজনে দূৰত আছে, সিহঁতে আহিছেগৈ বোলা এনজয় কৰিছে বা। চ' ওৱান্স এগেইন আপোনালোকক জনাইছোঁ হেপী বহাগ বিহু। চ' আপোনালোকে যদি মোৰ ব্লগটো চাই ভাল লাগিছে, যদি মোৰ চেনেলটো লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব আছে, চাবস্ক্ৰাইব কৰিছোঁ। বাই গাইজ, হেভ এ নাইচ ডে।